যদি তুমি এইটো জানিব বিচাৰা যে তোমালোকৰ সম্পৰ্কত তোমাৰ ইম্পৰ্টেণ্ট কি, তুমি তাইৰ বাবে কিমান ইম্পৰ্টেণ্ট হয় নে নহয় জানিবৰ বাবে বিনা কাৰণত খং কৰিবা। যদি তোমাক ফুচলাব, বুজি ল'বা তোমাৰ ইম্পৰ্টেণ্ট আছে, কিন্তু এদিনটো সকলোৱে ফুচলাব, এদিনটো এইজনো ফুচলায় যিয়ে সম্পৰ্ক ভাঙিব বিচাৰে। কাৰণ আজিৰ তাৰিখত সকলোৱে এক্টৰ এক্ট্ৰেছ হ'ব বিচাৰে যে চোৱা মইতো ফুচলাইছিলোঁ ন, কিন্তু এদিন ফুচলালে কি হ'ব? ডিফেণ্ড এইটো কৰে যে তুমি কিমান সময় খঙত থাকা আৰু সন্মুখত থকাজনে কিমান দিনলৈকে তোমাক ফুচলায়, এইটোৱে নহয় জানো ভালপোৱা।